নমস্কাৰ আপোনালোকে এতিয়ালৈকে শ্ৰীকৃষ্ণ গীতাভাগীৰ 3টা অধ্যায় শ্ৰৱণ কৰিলে। এতিয়া আছে আমাৰ চতুৰ্থ অধ্যায় জ্ঞান কৰ্ম সন্ন্যাস যোগ। ছবি কৃষ্ণ ৰাম স্বধৰ্ম তথা কিনৰে ফল এৰি নিৰন্তৰে কৰ্ম কৰে যাৰ যে নভাৱে কৰ্মতই উপজে জ্ঞান জ্ঞানে মুখ্য সাধিবেক তৃতীয়ত কহিলা মাধৱে কৃষ্ণ পদ কমলত তাত মধু আছে যত পান কৰৈ ভকত ভ্ৰমৰে মধুপানে হুয়া মত্ৰ এৰিলে কয়ান মত মুখ্য যে কটাই ক্ষণ কৰে কৃষ্ণ পদে বাৰম্বাৰ কোটি মূৰ নমস্কাৰ কৃপানচাৰি নাৰায়ণ মই পাপী দুষ্টমতি নজানো ভকতি স্তুতি পদ চটে লৈলো শৰণ কৃষ্ণে বোলে ধনঞ্জয় শুনা পূৰ্ব কথা চয় পূৰ্বত কহিলো আদিত্যত আদিত্ৰে শুনিয়া মত এহি যুগ সাংখ্যতত্ব বিবৰিয়া কহিলা পুত্ৰত ৰামাদিত্ৰত নয় পুনু নামে শ্ৰাদ্ধ দেৱ মনু শুদ্ধমতী মহন্ত উদাৰ পাছে ৰাজ্যে কৰি ভোগ পুত্ৰ কদিলন্ত যুগ বৈষ্ণৱ ইক্ষাকু নাম যাৰ তাৰ পুত্ৰ শুদ্ধমতী বিদেহ ৰাজ্যৰ পতি নিমি বুলি খ্যাত সৰ্বলোক হৰিপদ ধৰি মনে ৰাজ্য এৰি গৈলা বনে তেহে ৰাজ্য দিলন্ত পুত্ৰক পাছে মহাঋষিগণে প্ৰৱৰ্তাৱে অন্য অন্যে এই মতে কত কাল গৈলা কলি ভৈলাই উপগতি মনুষ্যৰ অল্পমতি কালে যুগ পুনু নষ্ট ভৈলা ৰাম আৰু শুনা শৈব সাচি তোমাত কহোঁ যাচি ৰহস্য যে অতি গুপ্যমত সিদ্ধ মুনি নজানয় বিনা ভক্তি নপাৰয় কিন্তু সখী তুমি প্ৰিয়তম
ৰাম অৰ্জুনে বুলন্ত স্বামী তোমাৰ অবাক্যতই আমি সংশয় মিলিল বিপৰীত গৰু চাৰি বৃন্দাবনে গোৱালিৰ পিয়াস্তন জন্ম লভিলা দৈৱকীত অতিয়াইত বস্ত্ৰত পূৰ্বকালে আছিলন্ত কাল গৈলাই অযুত নিযুত তাহাৰ কথাৰ তত্ৰ জানিলা কেন মত ইটো কথাই আতি অদ্ভুত ও কৃষ্ণে বোলে হে অৰ্জুন মোহৰ তোমাৰ পুন বহু জন্ম বহি গল আগ অবিদ্ৰাহ কৃত থাকি আক নজানা সখী জ্ঞান আৱৰিল মহাভাগ অজ জন্ম নাহি যাৰ স্বৰূপত নিৰাকাৰ স্বেচ্ছায়ে শৰীৰ ধৰো আমি প্ৰকৃতিৰ অধিষ্ঠান এতে লুপ্ত নাহি জ্ঞান যিটো মায়া তাৰো অন্তৰ্যামী পূৰ্বে যত হৈ আছে হৈবে কজতে কপাছে পূৰ্বাপৰে জানো ধনঞ্জয় স্বৰূপ নজানিলোকে মনুষ্য বুলয় মুকে আৰু বোলে দৈৱ কীৰ্তনয় ৰাম ব্যক্তয় নাদি আমি এতেকে জানিবা তুমি চিৰন্তন ব্ৰহ্ম নিৰাকাৰ মায়াকৈ আশ্ৰয় কৰি মৎস্য কুৰ্ম ৰূপ ধৰি যুগে যুগে হওঁ অৱতাৰ ৰাম পুণ্য যেবে নষ্ট গৈল অধৰ্ম প্ৰবল ভৈল তেবে মই ভৈলো প্ৰকাশ ধৰ্ম কথাপন কৰি অধৰ্মক দূৰ কৰি দুৰ্জন জনক কৰোনাশ পাৰ্থে বোলে যদুৰায় তোমাত বিষমনায় শত্ৰু মিত্ৰ দুইটো সমভাৱ সাধুক কৰা ত্ৰাণ দুৰ্জনৰ হৰা প্ৰাণ কেনে কৰা বিষম স্বভাৱ ৰাম কৃষ্ণে বোলে কহো হেন মাতৃয়ে পুত্ৰক যেন আচুক স্বপ্নতো দয়ানেৰে যদি দুখ দেখে তাৰ নকৰয় পৰিহাৰ তথাপিতো দৃঢ় কৰি তাৰে ও এহি মত কাৰ্য মোৰ
নিয়ম কৰোঁ দণ্ড দিয়া যাক যথোচিত মোৰ ক্ৰোধ তাৰ বৰ দণ্ড দিয়া সমসৰ বধতু তাহাৰ হিত ৰাম দ্ৰেষ ভাৱে গালি পাৰে এহি মতে মোক নেৰে তাৰ ভক্তি হুৱে দ্ৰেষ ভাৱে হিংসা চিন্তে কায় বাক্যে স্নেহে বাধে মৰি মূৰ স্বৰূপ পাৱে ৰাম কৃষ্ণ দেৱ কল্পতৰু হৃদয়ৰ প্ৰিয় গুৰু উচ্চ নিচ নাহিকে যাহাৰ সত্ৰ গুণে সত্য ধৰ্ম সত্য দয়া সম কৰ্ম সত্য যাৰ হৰিব তাৰ ৰাম গুণময় পৰিহৰি নিৰ্গুণ ভকতি ধৰি সুখে হুৱে সংসাৰ পাৰ কহয় গোবিন্দ মিশ্ৰে চৰণৰ অৰবিন্দে কৃষ্ণ পদে